আফ জেহাদৰ অভিযোগ তুলি উত্তাল বঙাইগাঁও। এগৰাকী কিশোৰীক ফুচুলাই ঘৰৰ পৰাই টানি নিয়াৰ চেষ্টা। ৰাইজে লপাথপা দিলে আলম নামৰ প্ৰবঞ্চক প্ৰেমিকক। লাভ জেহাদক লৈ বঙাইগাঁৱৰ শিঙিমাৰ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। দেওবাৰে নিশা ৰাজবংশী সম্প্ৰদায়ৰ 15 বছৰীয়া এগৰাকী কিশোৰীক ঘৰৰ পৰাই টানি নিয়াৰ চেষ্টা কৰে আলম নামৰ এগৰাকী যুৱকে। মুছলিম ল'ৰা এজন আমাৰ মানে অসমীয়া ছোৱালীৰ লগত নিশা যুৱকজনে লৈ অহা দুচকীয়া বাহন প্ৰত্যক্ষ কৰি ৰাইজে সন্দেহ কৰি হাতে লোকে ধৰিলে আলম নামৰ যুৱকজনৰ লগতে আন দুজন সহযোগী। ৰাইজে উত্তম মধ্যম সোধাই পৰৱৰ্তী সময়ত আৰক্ষীক গতাই দিয়ে ধৃত যুৱকক। জানিব পৰা মতে ধৃত আলমে কিশোৰীগৰাকীয়ে পঢ়া বিদ্যালয়ত কৰিছিল মিস্ত্ৰীৰ কাম। বিদ্যালয়তে কিশোৰীৰ সৈতে চিনাকি হৈছিল আলম। সেই সূত্ৰে সুযোগ বুজি নিশা প্ৰায়ে দুচকীয়া বাহন লৈ গাঁওখনলৈ আহিছিল আলম। কিন্তু ৰাইজৰ তৎপৰতাত দেওবাৰে নিশা ফান্দ পৰিল আলম আৰু দুই সহযোগী। লাভজেহাদৰ অভিযোগ তুলি উত্তাল বঙাইগাঁও। এগৰাকী কিশোৰীক ফুচুলাই ঘৰৰ পৰাই টানি নিয়াৰ চেষ্টা। ৰাইজে লপাথপা দিলে আলম নামৰ প্ৰবঞ্চক প্ৰেমিকক। লাভ জেহাদক লৈ বঙাইগাঁৱৰ শিঙিমাৰ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। দেওবাৰে নিশা ৰাজবংশী সম্প্ৰদায়ৰ 15 বছৰীয়া এগৰাকী কিশোৰীক ঘৰৰ পৰাই টানি নিয়াৰ চেষ্টা কৰে আলম নামৰ এগৰাকী যুৱকে। মুছলিম ল'ৰা এজন আমাৰ মানে অসমীয়া ছোৱালীৰ লগত নিশা যুৱকজনে লৈ অহা দুচকীয়া বাহন প্ৰত্যক্ষ কৰি ৰাইজে সন্দেহ কৰি হাতে লোকে ধৰিলে আলম নামৰ যুৱকজনৰ লগতে আন দুজন সহযোগী। ৰাইজে উত্তম মধ্যম সোধাই পৰৱৰ্তী সময়ত আৰক্ষীক গতাই দিয়ে ধৃত যুৱকক। জানিব পৰা মতে ধৃত আলমে কিশোৰীগৰাকীয়ে পঢ়া বিদ্যালয়ত কৰিছিল মিস্ত্ৰীৰ কাম। বিদ্যালয়তে কিশোৰীৰ সৈতে চিনাকি হৈছিল আলম। সেই সূত্ৰে সুযোগ বুজি নিশা প্ৰায়ে দুচকীয়া বাহন লৈ গাঁওখনলৈ আহিছিল আলম। কিন্তু ৰাইজৰ তৎপৰতাত দেওবাৰে নিশা ফান্দ পৰিল আলম আৰু দুই সহযোগী। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।